নমস্কাৰ বন্ধু বান্ধৱীসকল JYOTIKAMIXYTৰ মই JYOTIKAই আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি ভোগৰ উৎসৱ ভোগালী নহয়নে সকলোকে জনাইছো ভোগালী বিহুৰ বহুতো শুভেচ্ছা। ফ্ৰেন্ডছ আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো যদিও বিহুত পিঠাপনাসমূহ বনাইছোৱে নহয় জানো সকলোৱে বনাই ময়ো বনাইছো কিন্তু তাৰ লগতে মই সংগতি ৰাখি আজি মই লৈ আহিছো বিহুৰ কিছুমান পিঠা ক্ৰাফ্ট। এয়া চাওকচোন মোৰ হাতত এয়া আছে কিছুমান বিহুৰ পিঠা ক্ৰাফ্ট। এয়া তিল পিঠা, এ নাৰিকল লাডু, এ লালমোহন মিঠৈ লাডু, তাৰপিছত তিলৰ লাড়ু, নান কাটা, বিস্কুট, তাৰপিছত এয়া নাৰিকল ভৰোৱা পিঠা, বৰ পিঠা, কণী, এনেকৈ সকলোবোৰ এয়া সৰু সৰু নিমকি এয়া সকলোবোৰ মই ক্ৰাফ্ট কৰি উলিয়াইছোঁ আৰু আজি তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। ফ্ৰেণ্ডছ যিহেতু বিহু সেইকাৰণে আজি দেওবৰীয়া বিশেষো সকলোৱে কণমানিহঁতেও কৰিব পাৰিব আৰু যাৰ ইচ্ছা তেওঁ কৰিব পাৰিব। আৰু ক্ৰাফ্টখিনি কৰিবৰ কাৰণে মই লৈছিলোঁ ৱাল পুটি আৰু লৈছিলোঁ অলপমান কাঠৰ গুড়ি, যিখিনি তিল হিচাপে ব্যৱহাৰ কৰিছোঁ সেইখিনি লৈছোঁ কাঠৰ গুড়ি অলপ। আৰু কেনেকৈ কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব। মই ভিডিঅ'ৰ মাজত একো নকওঁ, মাত্ৰ বিহুৰ কথাহে অকণমান কৈ যাম। তেনেহ'লে ফ্ৰেণ্ডছ স্কিপ নকৰাকৈ ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ। যিটো কৰিছোঁ এই কণীৰ যিটো ফাল দেখিছে এইটো মই আমাৰ কণীৰ যিটো খোলা সেই খোলাটোত মানে ৱাল পুটি ভৰাই পেলাই এনেকৈ কৰিছোঁ। আৰু কেনেকৈ কৰিছোঁ ভিডিঅ'টো চালে ধুনীয়াকৈ সকলোৱে এনেকুৱা ধৰণৰ পিঠা ক্ৰাফ্ট মানে পিঠা বনাই ধুনীয়াকৈ ড্ৰয়িং ৰুমৰ বা ডাইনিং টেবুলত সজাই ৰাখিব পাৰিব। আমিতো মেলাবোৰত দেখাই পাওঁ নহয় জানো, কিন্তু নিজে কৰা কামবোৰ বেছি ভাল লাগে। সেইকাৰণে আজি এটা আপোনালোকলৈ ধুনীয়া ভিডিঅ' লৈ আহিছোঁ। আৰু ফ্ৰেণ্ডছ মন কৰকচোন এয়া কাণফুলি, এয়া এটা ঢোলবিৰি, এই সকলোবোৰ মই নিজ হাতে বনোৱা আৰু আগতে বহুতো ভিডিঅ' দি থৈছোঁ। যিসকল নতুন তেওঁলোকে হয়তো নাই চোৱা, যদি আপোনালোকে চাবলৈ মন কৰে চাব পাৰিব, মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম। তেনেহ'লে ফ্ৰেণ্ডছ দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। পোহৰ সংক্ৰান্তিৰ দিনা মাঘ বিহু। মাঘ বিহু ভোগৰ বিহু। কাতি বিহুৰ কঙাল অৱস্থাৰ পৰা আঁতৰি আহি মাঘৰ শীতল পৰিৱেশ আৰু নতুনকৈ চপাই অনা সোণোৱালী শস্যৰ ভোগ সম্ভাৰেৰে আৰু মুকলিমূৰীয়া পৰিৱেশৰ মাজেৰে আমি অসমীয়া মানুহে নিজকে বিলীন কৰি দিব খোজোঁ নহয়নে। মাঘ বিহুৰ অন্যতম লোকাচাৰ হ'ল মাঘ বিহুৰ উৰুকা। সেইদিনা ৰাতি আত্মীয় স্বজন বন্ধু বান্ধৱ মিলি এসাঁজ খোৱাৰ লগতে আকৌ এবাৰ সমন্বয়ৰ সূতাৰে বান খোৱা হয়। মাঘ বিহুৰ লগত জুইৰ ঘনিষ্ঠ সম্পৰ্ক আছে। শাস্ত্ৰীয় মত অনুসাৰে অগ্নিক জাতবেদ বুলি গণ্য কৰা হয়। ইয়াৰ অৰ্থ সকলো সৃষ্ট বস্তুৰ ভিতৰত থাকি ই সকলোতে প্ৰকাশিত হয়। সেই হিন্দু ধৰ্মত ধৰ্মীয় কাম কাজত অগ্নি বা হোমক পূজা কৰা হয় নহয় জানো। অগ্নি পূজাত তামোল পাণ সেন্দুৰ হালধি তিল চাউল মাটিমাহ সৰিয়হ ব্যৱহাৰ তাৎপৰ্যপূৰ্ণ। ভেলাঘৰ আৰু মেজি পোৰাৰ যোগেদি অগ্নি দেৱতালৈ প্ৰণাম জনোৱা হয়। নামনি অসমত মেজিক পুজি বা ভেলা পুজি বুলি কোৱা হয়। মাঘ বিহুৰ মেজি পোৰাৰ ৰীতি এটি সমূহীয়া আহুতি বুলি ক'ব পাৰি। মেজি জ্বলোৱা প্ৰথা প্ৰাক-বৈদিক আৰ্যসকলে পূজা কৰা মাগী বা মেজাইৰ পৰা অহা বুলি ভাবিবৰ থল আছে, আমি কিতাপত পঢ়িবলৈ পাইছিলোঁ। বাৰু যিয়ে নহওক আজি যিহেতু মাঘ বিহু সকলোকে পুনৰ ওলগ জনাইছোঁ আৰু মই আপোনালোকৰ ওচৰলৈ আগবঢ়াইছোঁ এটি ক্ৰাফ্ট ৱৰ্ক বনাই উলিয়াইছোঁ। আমাৰ যিহেতু ভোগৰ লগত জড়িত ভোগালী উৎসৱ সেইকাৰণে আচলতে আজি এইখিনিকে আপোনালোকলৈ আগবঢ়ালোঁ। চাওকচোন মই কেনেকৈ বনাইছোঁ। ৰ'ব ফ্ৰেণ্ডছ, এয়া পিঠাগুড়ি বুলি ভাবিছে নেকি? নহয়, কিন্তু এয়া হৈছে ৱাল পুটি আৰু মই পিঠাপনাসমূহ যে বনাই উলিয়াইছোঁ এয়া ৱাল পুটি দি বনোৱা পিঠাপনা। আৰু এয়া হৈছে আজি ভোগালী বিহুৰ এটা সুন্দৰ ক্ৰাফ্ট ৱৰ্ক আৰু আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ।